নমস্কাৰ মই নিশা আপোনালোক সকলোকে মোৰ চেনেলটোলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ যিহেতু এয়া ভোগালী বিহুৰ সময় সেয়েহে ভাবিলোঁ অলপ মিঠা বনাওঁ আৰু মিঠা বুলি ক'লে সাধাৰণতে আমাৰ মনত পায়সেই আহে প্ৰথমতে আৰু সেয়েহে ভাবিলোঁ মই অলপমান পায়স বনাওঁ আৰু মইনো কিদৰে পায়স বনাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ পায়স বনাবৰ কাৰণে মই ইয়াতে ব্যৱহাৰ কৰিছোঁ কলা চাউল যিটো মণিপুৰৰ থলুৱা ধান হয় যাক আমি চাখাও বুলিও কওঁ চাউলখিনি প্ৰথমতে ভালদৰে ধুই 2-3 ঘণ্টামান তিয়াই ৰাখিছোঁ চাউলখিনি তিয়াই থোৱাৰ পিছত চাউলখিনিৰ পৰা এইধৰণে এটা কলা পানী ওলায় তাৰপিছত চাউলখিনি আকৌ এবাৰ ভালদৰে ধুই ল'ব আৰু ইয়াতে মই 1/2 লিটাৰ গাখীৰ ভালদৰে গৰম কৰি লৈছোঁ গাখীৰখিনি গৰম হোৱাৰ পিছত তাত কিচমিচ আৰু ইলাচি দি গাখীৰখিনি এবাৰ ভালদৰে লৰাই দিছোঁ গাখীৰখিনি ভালদৰে উতলাৰ পিছত তাত মই এতিয়া ধুই থোৱা কলা চাউল নাইবা চাখাওখিনি দি আকৌ এবাৰ ভালদৰে গোটেইখিনি লৰাই দিছোঁ আপোনালোকে ধৰিব পাৰিছে চাগে চাউলখিনি দিয়াৰ পিছত গাখীৰৰ ৰংটো ক্ৰমান্বয়ে গুলপীয়া হ'বলৈ আৰম্ভ কৰিছে চাউলখিনি তলত লাগি নাযাবৰ কাৰণে এইদৰে মাজে মাজে লৰাই থাকিব ঘৰত সদায় ব্যৱহাৰ কৰা চাউলটোতকৈ এই চাউলটো সিজিবলৈ অলপমান সময় লাগে সেইকাৰণে মই ইয়াক বনোৱাৰ আগতে 2-3 ঘণ্টামান তিয়াই থৈছিলোঁ চাউলখিনি চালে সিজিছেনে নাই সিজা ভালদৰে ধৰিব নোৱাৰি সেইকাৰণে মই চাউলখিনি এবাৰ হাতেৰে পিটিকি চাইছোঁ আৰু এয়া চাওক চাউলখিনি সিজিছে এতিয়া মই ইয়াতে 1/2 কাপ চেনি দিম চেনি মই কমাই ব্যৱহাৰ কৰিছোঁ আপোনালোকে নিজৰ পচন্দ অনুসৰি চেনি দিব পাৰে আৰু যদি আপোনালোকে ড্ৰাই ফ্ৰুটছো দিব বিচাৰে তেনেহ'লে দিব পাৰে পায়সখিনি অকণমান গাঢ়া হ'বৰ কাৰণে যিটো আমি থুপথুপীয়া বুলি কওঁ তেনেকুৱা ধৰণৰ হ'বৰ কাৰণে মই 2-3 বাৰ ভালকৈ উতলাই দিছোঁ আৰু এয়া চাওক পায়সখিনি খুব ধুনীয়া হৈছে দেখিবলৈ ফটোত আপোনালোকে পায়সৰ ৰংটো অলপমান গুলপীয়া ধৰণৰ দেখিছে চাগে কিন্তু অৰিজিনেলি পায়সৰ ৰংটো অলপ বেঙুনীয়া ধৰণৰ হৈছে এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম আৰু কিছু সময় এইদৰে থাকিবলৈ দিম
আৰু এয়া আমাৰ কলা চাউলৰ পায়স খাব পৰা হৈ গল। যদি আপোনালোকে কলা চাউলৰ পায়স এই ৰেচিপিটো চাই ভাল পালে তেনেহলে এটা লাইক কৰিব, কমেন্ট কৰি জনাব। আৰু যদি এতিয়ালৈ চেনেলটো সাবস্ক্রাইব কৰা নাই তেনেহলে সাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব।